নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেললৈ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কম আমি কেনে ধৰণে এফাৰ্মেটিভ সেন্টেন্সবোৰ নেগেটিভ বা ইন্টাৰোগেটিভ কৰিব পাৰো। আমি এনে ধৰণৰ কিছুমান সেন্টেন্স পাওঁ যিবোৰ সেন্টেন্স আমি সাধাৰণতে এফাৰ্মেটিভৰ পৰা নেগেটিভ বা ইন্টাৰোগেটিভ কৰিবলৈ যাওঁতে আমি যথেষ্ট সমস্যাৰ সন্মুখীন হওঁ। সো সেই সমস্যাবোৰ দূৰ কৰিবৰ কাৰণে মই আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছো আপোনালোকৰ বাবে। আপোনালোকে হয়তো নিশ্চয় জানে বি ভাৰ্ব বা অক্সিলাৰি ভাৰ্ব থকা যিবোৰ এফাৰ্মেটিভ সেন্টেন্স বি ভাৰ্ব বা অক্সিলাৰি ভাৰ্ব থকা আকৌ কৈছো যিবোৰ এফাৰ্মেটিভ সেন্টেন্স সেই সেন্টেন্সবোৰ যেতিয়া আমি নেগেটিভ বা ইন্টাৰোগেটিভ কৰো তেতিয়া আমি কি কৰো বি ভাৰ্ব বা অক্সিলাৰি ভাৰ্বটোৰ পিছত আমি সদায় নট ইউজ কৰো। যদি আমি সেই বাক্যটো ইন্টাৰোগেটিভ কৰিবলগীয়া হয় তেতিয়া আমি কি কৰো তেতিয়া সেই বি ভাৰ্ব বা অক্সিলাৰি ভাৰ্বটো আমি বাক্যটোৰ আৰম্ভণিত লিখো আৰু বাক্যটোৰ শেষত ইন্টাৰোগেশন মাৰ্ক দিও। এটো হল বেসিক ৰুল। সো আজি আমি চাম যিবোৰ বাক্যত আপোনাৰ বি ভাৰ্ব অক্সিলাৰি ভাৰ্ব নাথাকে আৰু কিছুমান বাক্যত আপোনাৰ হেভ হেজ হেড থাকে কিন্তু আমি সেই হেভ হেজ হেডৰ পিছত আমি নট ইউজ কৰিব নোৱাৰো বা সেই হেভ হেজ হেড আমি বাক্যটোৰ আৰম্ভণিত লিখি তাক ইন্টাৰোগেটিভ কৰিব নোৱাৰো। সো বা এই ভিডিঅ'টোৰ পৰা আপোনালোকে এই সকলোখিনি কথা শিকিব পাৰিব। সো ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। আজি মই কোনো বি ভাৰ্ব বা অক্সিলাৰি ভাৰ্বে আৰম্ভ হোৱা কোনো সেন্টেন্স নলওঁ। আজি মই সম্পূৰ্ণ বেলেগ ধৰণৰ সেন্টেন্স লম যাতে আপোনালোকে এই ভিডিঅ'টোৰ পৰা এই সকলোখিনি কথা শিকিব পাৰে। সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো। এতিয়া প্ৰথম বাক্যটো চাওক। প্ৰথম বাক্যটো কি কৈছে আই ডু ইট। আই ডু ইট মিন্স মই এটো কৰো। সো এই বাক্যটো চাওক এই ডু টু হল এজ এ ভাৰ্ব হিচাপে কাম কৰি আছে। এই ডু টু ইয়াত এজ এ অক্সিলাৰি ভাৰ্ব হিচাপে কাম কৰা নাই। সো ইয়াত যেতিয়া এই ডু টু এজ এ মেইন ভাৰ্ব হিচাপে কাম কৰিছে তেতিয়া এই সেন্টেন্সটো হল প্ৰেজেন্ট ইনডিফিনিট টেন্স। প্ৰেজেন্ট ইনডিফিনিট টেন্সত আমি সদায় হেল্প লওঁ ডু অৰ ডাজৰ। ডু অৰ ডাজ আমি লওঁ প্ৰেজেন্ট টেন্সত আৰু ডিড লওঁ পাষ্ট টেন্সত। সো আমি ইয়াত কি হৰ হেল্প লওঁ আই ইয়াত আমি হেল্প লওঁ ডু। সো আমি লিখিম আই ডোন্ট। আমি নেগেটিভ কৰিম আই ডোন্ট ডু ইট। আই ডোন্ট ডু ইট মিন্স মই এটো নকৰো। যদি আমি এই বাক্যটো ইন্টাৰোগেটিভ কৰিবলৈ যাওঁ ইন্টাৰোগেটিভ কৰোঁতে আমি কি কম তুমি এই কামটো কৰা নাই তুমি এই কামটো কৰা নাই বুলি কওঁতে আমি ইংৰাজীত কি বুলি কওঁ ডু ইউ ডু ইট ডু ইউ ডু ইট। সো আমি কেনে ধৰণে ইন্টাৰোগেটিভ কৰিম আমি প্ৰথমতে ডু টু লিখিম এই যেটো ডু ইয়াত লিখিছিলো এই ডু টু ইয়াত লিখিম ডু ইউ ডু ইট ডু ইউ ডু ইট লাষ্টত ইন্টাৰোগেশন মাৰ্ক দ্যাট মিন্স তুমি এটো কৰা নাই ডু ইউ ডু ইট। তাৰ পিছত আমি নেক্সট সেন্টেন্সটো নেক্সট সেন্টেন্সটো কি কৈছে নেক্সট সেন্টেন্সটো কৈছে যে she goes to office at 9 o'clock. she goes to office তাই যায় থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ। সো তাইটো হল থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ আৰু ভাৰ্বৰ লগত es যোগ হৈ আছে। দ্যাট মিন্স ইটস এ সিম্পল প্ৰেজেন্ট টেন্স। সো সিম্পল প্ৰেজেন্ট টেন্সৰ বাক্য এটা যদি আমি নেগেটিভ কৰিবলৈ যাওঁ প্ৰেজেন্ট টেন্সত আমি ডু আৰু ডাজৰ সহায় লওঁ। সো ইয়াত সি থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হোৱাৰ কাৰণে আমি কি ইউজ কৰিম সি ডাজ। কিয় ডাজ ইউজ কৰিলো এই ভাৰ্বৰ লগত es আছে। সো সি ডাজ তাৰ পিছত ইউজ কৰিম আমি নট সি ডাজন্ট। তাৰ পিছত আমি ভাৰ্বটো লিখিম এই গোৰ যেটো es আছিল ইয়ালে আনিলো আৰু এতিয়া আমি লিখিম গো। সি ডাজন্ট গো টু office. She doesn't go to office at 9 o'clock. She doesn't go to office at 9 o'clock. যদি আমি এই বাক্যটো ইন্টাৰোগেটিভ কৰিবলৈ যাওঁ যদি এই বাক্যটো আমি যেটা ইন্টাৰোগেটিভ কৰিম তেতিয়া আমি কোৱেশ্চনটো কেনে ধৰণে কৰিম তাই 9 বজাত বা অফিচলৈ যায় নে তাই 9 বজাত অফিচলৈ যায় নে। সো তাই যায় নে বুলি ক'বলৈ যাওঁতে আমি ইয়াত ইউজ কৰিলো ডাজ। সো হেই ডাজ তো আমি আনিম ইয়ালৈ ডাজ। তাৰ পিছত আমি লিখিম সাবজেক্ট টু ডাজ সি। তাৰ পিছত লিখিম আমি ভাৰ্ব টু গো। সো মই অলৰেডি ক'লো যে ডাজ যেতিয়া ইউজ কৰো আমি তেতিয়া ভাৰ্বৰ লগত থকা এস বা ইএস টো উঠাই দিওঁ। সো আমি ক'লো যে ডাজ সি গো টু অফিচ ডাজ সি গো টু অফিচ এট 9 o'clock লাষ্টত কুৱেশ্যন মাৰ্ক। সো মই ভিডিওটো ছুটি হ'বৰ কাৰণে ডট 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 দিলো। সো আমি কুৱেশ্যনটো কেনে ধৰণে কৰিলো ডাজ সি গো টু অফিচ এট 9 o'clock দ্যাট মিন্স তাই অফিচলৈ 9 বজাত যায় নে। তাৰ পিছত আমি নেক্সট সেন্টেন্সটো কি কৈছে he informed me last night. she informed me. So he third person singular number informed past tense simple
past tense. So simple past tense আমি কি ইউজ কৰো did. So আমি কি কৰিম he. So এতিয়া আমি did. So he did not, he didn't. So আমি যেতিয়া ইয়া didn't বা did ইউজ কৰিম তেতিয়া আমি এই ভাৰ্বটো simple pastত থকা ভাৰ্বটো আমি present formত লিখিম he didn't inform me last night. He didn't inform me last night. He যোৱাৰ ৰাতি মোক ফোন কৰা নাছিলে. So আমি এই বাক্যটো যেতিয়া আমি ইন্টাৰোগেটিভ কৰিবলৈ যাম তেতিয়া আমি কি কৰিম হে did টো আমি বাক্যটোৰ আৰম্ভণি লিখিম did তাৰ পিছত লিখিম he did he তাৰ পিছত লিখিম আমি informed you হ'ব so আমি ইয়াত লিখিম you did he inform you last night lastত interrogation mark did he informed you last night তাৰ মানে হল হি তোমাক জুৱাৰাতি খবৰ দিছিলে নে সো আমি কেতিয়াও নকওঁ হি মোক জুৱাৰাতি খবৰ দিছিলে নে বুলি আমি নিজকে কেতিয়াও কোৱেশ্চন নকৰো আমি অন্যজনক কোৱেশ্চন কৰিম কি বুলি কোৱেশ্চন কৰিম হি জুৱাৰাতি তোমাক খবৰ দিছিলে নে সো তেতিয়া আমি কম did he informed you last night এটা চাও নেক্সট সেন্টেন্সটো কি কৈছে she has a beautiful house she has a beautiful house means তাই এটা ধুনীয়া ঘৰ আছে so এই বাক্যটো চাওক see to subject third person singular number আৰু has to as a verb হিচাপে কাম কৰি আছে কাৰণ কিয় এই সেন্টেন্সটো গোটেই সেন্টেন্সটোত আপোনালোকে লক্ষ্য কৰক কোনো এক্সট্ৰা verb নাই so ইয়াত এটাই verb আছে হেতু হল has so আমি পাইছো যে she has a beautiful house তাই এটা সুন্দৰ ঘৰ আছে so কোনো verb নথকাৰ বাবে আমি এই বাক্যটো কি বুলি ধৰিম simple present tense বা present indefinite tense কাৰণ কিয় এই বাক্যটোত কোনো verb নাই তাই আছে তাই লগত এতিয়াও আছে so তেনে ক্ষেত্ৰত আমি simple present tense so simple present tenseত আমি see ৰ লগত কি ইউজ কৰো অলৰেডি মই কলো see লগত আমি ইউজ কৰিম does she does তাৰ পিছত আমি ইউজ কৰিম not she doesn't তাৰ পিছত চাইলে ইম্পৰ্টেন্ট আৰু ইন্টাৰেস্টিং কথাটো হ'ল যেতিয়া আমি থাৰ্ড পাৰসন সিঙ্গুলাৰ নম্বৰ লগত does ইউজ কৰো does ইউজ কৰাৰ লগে লগে আমি এই has টো ইয়াত has লিখিব নোৱাৰো আমি এই has টো ইয়াত লিখিব লাগিব have so এটা গ্ৰামাৰৰ বেসিক ৰুল হয় আপোনালোকে মনত ৰাখি লব এটা ইম্পৰ্টেন্ট কথা মনত ৰাখিব যদি বাক্যটোৰ সাবজেক্টটো থাৰ্ড পারসন সিঙ্গুলাৰ নম্বৰ হয় আৰু তাক যদি আমি নেগেটিভ কৰিবলগীয়া হয় নেগেটিভ কৰোতে আমি থাৰ্ড পারসন সিঙ্গুলাৰ নম্বৰ লগত does ইউজ কৰো আৰু does ইউজ কৰাৰ পিছত আমি সাবজেক্টটোৰ লগত কেতিয়াও has ইউজ কৰিব নোৱাৰো তাৰ পৰিৱৰ্তে আমি ইউজ কৰিব লাগিব have এইটো এটা গ্ৰামাৰৰ বেসিক ৰুল হয় গ্ৰামাৰৰ নিয়ম হয় এইটো আপোনালোকে ফলো কৰিব লাগে সো এই বাক্যটো চাওক আমি কলো যে she doesn't তাৰ পিছত আমি ইউজ কৰিলো have a beautiful she doesn't have a beautiful house that means তাই এটা ধুনীয়া ঘৰ নাই সো আমি বাক্যটো কেনে ধৰণে কলো she doesn't have a beautiful house সো এতিয়া আমি এই বাক্যটো যেতিয়া ইন্টাৰোগেটিভ কৰিবলৈ যাম ইন্টাৰোগেটিভ যেতিয়া কৰিম তেতিয়া আমি কি কৰো এই যেটো আমি does ইউজ কৰিছিলো নেগেটিভ সেন্টেন্সৰ ক্ষেত্ৰত এই does টো আমি বাক্যটোৰ আৰম্ভণিত লিখো সো আমি কি লিখিম does তাৰ পিছত লিখিম সাবজেক্ট does she লিখিলো does she লিখাৰ পিছত আমি কি লিখিম যেটো verb আছে verb টো লিখিম verb টো আমি কি আছিল has আছিলে has টো আমি ইয়াত কি লিখিছিলো have ইয়াতো আমি have লিখিম কাৰণ কিয় আমি অলৰেডি ইন্টাৰোগেটিভ সেন্টেন্সৰ কাৰণে does ইউজ কৰিলো does ইউজ কৰাৰ পিছত আমি কেতিয়াও has ইউজ কৰিব নোৱাৰো তেনে ক্ষেত্ৰত আমি ইউজ কৰিম have does she have a beautiful house lastত ইন্টাৰোগেশন মাৰ্ক সো কেতিয়াও নপাহৰিব ইন্টাৰোগেশন মাৰ্ক দিবলৈ সো আমাৰ কোৱেশ্চনটো কেনে ধৰণে হ'ল does she have a beautiful house does she have a beautiful house means হ'ল তাই এটা ধুনীয়া ঘৰ আছে নে বা আমি নেগেটিভ সেন্টেন্সটো কেনে পালো she doesn't have a beautiful house she doesn't have a beautiful house means তাই এটা ধুনীয়া ঘৰ নাই তাৰপিছত আমি নেক্সট সেন্টেন্সটো চাও নেক্সট সেন্টেন্সটো কি কৈছে I have had my lunch সো এই সেন্টেন্সটো চাও have আছে had আছে সো have had so it's a present perfect tense কেনে ধৰণে হ'ল আপোনালোকে ভালকে চাই লওক so present perfect tense ৰ গঠন কি subject plus have has plus verb or third form subject plus have has plus verb or third form so ইয়াত আছে have ৰ পিছত আছে had have ৰ past participle form কি had third form
had. So present perfect tense হ'বলৈ যাওঁতে আমি have ইউজ কৰিলো আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো ফৰ এক্সাম্পল আমি এনে ধৰণৰ বাক্য কওঁ যে I have taken বা eaten I have taken or eaten my lunch মই মোৰ আহাৰ খালো I have eaten my lunch so এই eatenৰ পৰিৱৰ্তে বা এই takenৰ পৰিৱৰ্তে আমি ইউজ কৰিছো ইয়াত had so এতিয়া আপোনালোকে হয়তো নিশ্চয় বুজি পালে so এতিয়া আমাৰ ইন্টাৰগেটিভ বা নেগেটিভ কৰিবলৈ একো প্ৰবলেম নাই so আমি কি কৰিম I এটো অক্সিলাৰি ভাৰ্ব I have তাৰ পিছত আমি ইউজ কৰিম not I haven't তাৰ পিছত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম had I haven't had my lunch I haven't had my lunch means মই মোৰ আহাৰ খোৱা নাই বা এতিয়ালৈকে খোৱা নাই so আমি যদি এই বাক্যটো ইন্টাৰগেটিভ কৰিবলৈ যাওঁ আমি কি কৰিম ইন্টাৰগেটিভ কৰিব যাওঁতে আমি কি কৰিম একেই নিয়ম কি আপোনালোকে কি কৰিব জাস্ট have to বাক্যটোৰ আৰম্ভণি লিখি দিব have তেতিয়া চাওক আমি কেনে ধৰণে কম মই ভাত খালো নে বুলি কেতিয়াও নকওঁ আমি কেনে ধৰণে কওঁ তুমি ভাত খালা নে have you taken your lunch have you taken your dinner have you taken your breakfast আমি এনে ধৰণে কওঁ so আমি ইয়াত বাক্যটো পাইছো lunch কি আছে I have had my lunch so আমি কোৱেশ্চনটো কেনে ধৰণে কৰিম have you taken your lunch have you taken your lunch so আমি লিখিম have you had your lunch লাষ্টত ইন্টাৰগেশ্যন মাৰ্ক have you had your lunch তুমি তোমাৰ আহাৰ গ্ৰহণ কৰিলানে তুমি তোমাৰ লাঞ্চ খালানে এনে ক্ষেত্ৰত আমি এই বাক্যবোৰ ব্যৱহাৰ কৰোঁ তাৰ পিছত চাওঁ আমি লাষ্ট সেন্টেন্সটো কি কৈছে I have a dog so এই সেন্টেন্সটো মই ইয়াৰ এক্সাম্পল ইয়াৰ আগত এটো দিছিলো so এই সেন্টেন্সটো ইয়াত এই have to as a main verb হিচাপে কাম কৰি আছে মোৰ এটা কুকুৰ আছে that means it's a present indefinite tense so present indefinite tense ত আমি কি কৰো present indefinite tense ত আমি help লওঁ কাৰ help লওঁ do did does or so present indefinite tense ত আহিব do আৰু does so ইয়াত do does or কোনটো আহিব first person singular number it's a I mean a first person singular number কেতিয়াও কনফিউজ নহব I means first person singular number and you means second person and he she means third person singular number and they means third person plural number and we means first person plural number and your means second person plural number so এতিয়া কথা হল কি I লগত আমি সদায় কি ইউজ কৰো I লগত আমি present tense ত ইউজ কৰো do so I do not I don't have a dog that means মোৰ এটা কুকুৰ নাই বা মোৰ কুকুৰ নাই আমি কিছুমানক এই বাক্যটো ইন্টাৰগেটিভ বা নেগেটিভ কৰোঁতে মিস্টেক কৰা দেখো যে I have not a dog লিখা হয় I haven't a dog নহয় আপুনি যেতিয়া বাক্যটো কাৰেক্টলি ক'বলৈ যাব বা শুদ্ধকৈ আপুনি ক'বলৈ যাব তেতিয়া আপুনি ক'ব লাগিব I don't have a dog that means মোৰ কুকুৰ নাই so এতিয়া আমি চাওঁ ইন্টাৰগেটিভ সেন্টেন্স কেনে কৰিম ইন্টাৰগেটিভ সেন্টেন্স আমি কেনে কৰিম so আপুনি এটা ভাবক যে আমি যেতিয়া কাৰোবাক সুধিম তোমাৰ কুকুৰ আছে নে so আপুনি কেতিয়াও নিজকে নুসুধে যে মোৰ কুকুৰ আছে নে বুলি নুসুধে so আপুনি কি কেনে ধৰণৰ সুধিব তোমাৰ কুকুৰ আছে নে বুলি কওঁতে আমি কেনে ধৰণৰ কম do you have a dog আমি এনে ধৰণে কম so এনে ধৰণে ক'ব যাওঁতে আমি কেনে ধৰণে লিখিম do to আৰম্ভণিতে লিখিম do তাৰ পিছত I to আমি কি কৰিম do you তাৰ পিছত লিখিম আমি have do you have a dog that means তোমাৰ এটা কুকুৰ আছে নে বা তোমাৰ কুকুৰ আছে নে so তেনে ক্ষেত্ৰত আমি কোৱেশ্চনটো কেনে ধৰণে কৰো do you have a dog আমি এনে ধৰণে কোৱেশ্চন কৰো so আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজি পালে যে আমি বাক্য এফাৰ্মেটিভ সেন্টেন্সবোৰ কেনে ধৰণে নেগেটিভ কৰিব পাৰো বা কেনে ধৰণে ইন্টাৰগেটিভ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰি দিব আৰু কমেন্ট কৰি মোক জনাব যে আপোনালোকে ভিডিওটো কি জানিব পাৰিলে বা আপোনালোকৰ কিবা জানিবলগীয়া থাকি গল নেকি আৰু ভিডিওটো যিমান পাৰে হিমান শেয়াৰ কৰক মই দেখো যে আপোনালোকে কোনো শেয়াৰ নকৰে আৰু মোৰ ভিউজও খুব বেছি 200-300 ভিতৰত ৰখি যায় সো আপোনালোকে শেয়াৰ কৰক আপোনালোকৰো বেনিফিট হ'ব আৰু আপোনাৰ বন্ধু বান্ধৱৰো বেনিফিট হ'ব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি লব যাতে মোৰ আপকামিং ভিডিওখিনিৰ নটিফিকেশন আপোনালোকে টাইম মতে পাই থাকে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও